দেশৰ ন্যায় ব্যৱস্থাত ৰঞ্জন গগৈ যুগৰ অন্ত। সকলো গুৰুত্বপূৰ্ণ গোচৰৰ ৰায়দান প্ৰায় সমাপ্ত। দায়িত্ব চমজাই অৱসৰৰ বাবে সাজু হৈছে গগৈ। এক বৰ্ণিল পৰিক্ৰমা সমাপ্তিৰ ক্ষণ গণনা আৰম্ভ হ'ল। আৰু মাত্ৰ কেইটামান ঘণ্টা, দেওবাৰে অৱসৰ গ্ৰহণ কৰিব দেশৰ প্ৰথমজন অসমীয়া মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে। শনিবাৰ আৰু দেওবাৰে উচ্চতম ন্যায়ালয়ৰ বন্ধৰ দিন, অৰ্থাৎ শুকুৰবাৰেই সম্ভৱতঃ শেষবাৰৰ বাবে মুখ্য ন্যায়াধীশৰ চকীত বহিব এইগৰাকী অসম সন্তান। কেইবাটাও গুৰুত্বপূৰ্ণ তথা স্পৰ্শকাতৰ গোচৰৰ ৰায়দান কৰি অৱসৰৰ বাবে এতিয়া সম্পূৰ্ণ সাজু মুখ্য ন্যায়াধীশ গগৈ। বিগত এটা সপ্তাহৰ ভিতৰতে তেওঁ পাঁচটাকৈ অতি গুৰুত্বপূৰ্ণ ৰায়দান কৰিলে। তাৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ গোচৰটো আছিল অযোধ্যা গোচৰ। দীঘলীয়া সময়ৰ বাবে প্ৰতিদিনে শুনানি লৈ তেওঁ প্ৰায় শতিকাজোৰা এটা ৰক্তাক্ত বিবাদ শেষ কৰিলে। 9 নৱেম্বৰ শনিবাৰে বন্ধৰ দিনতে মুখ্য ন্যায়াধীশ গগৈ নেতৃত্বাধীন 5-জনীয়া সাংবিধানিক বিচাৰপীঠে কৰিলে ঐতিহাসিক অযোধ্যা গোচৰৰ ৰায়দান। 5-জনীয়া বিচাৰপীঠত 5-0 ব্যৱধানত ৰায়দান কৰা হ'ল অতি জটিল গোচৰটোৰ। এই ৰায়দানৰ পূৰ্বে সমগ্ৰ দেশজুৰি যি এক শংকাৰ সৃষ্টি হৈছিল, ৰায় ঘোষণাৰ পিছত কোনো প্ৰান্তৰ পৰা কোনো অঘটনৰ ঘটনাৰ বাতৰি নাহিল। মুখ্য ন্যায়াধীশ গগৈৰ জীৱনকালৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ৰায়দান ৰূপে অনাদিকাললৈ ৰৈ যাব এই ঐতিহাসিক ৰায়। বুধবাৰে তেওঁ ৰায়দান কৰিলে দেশৰ মুখ্য ন্যায়াধীশক তথ্য জনাৰ অধিকাৰৰ আওতালৈ অনা প্ৰসংগত। ইতিহাস সৃষ্টি কৰি তেওঁ বিদায় লোৱাৰ পূৰ্বে দেশৰ মুখ্য ন্যায়াধীশৰ কাৰ্যালয়ক RTIৰ আওতাত ভৰাই থৈ গ'ল। বৃহস্পতিবাৰ দিনটোত একেদিনাই তেওঁ 3টাকৈ গুৰুত্বপূৰ্ণ প্ৰসংগত সিদ্ধান্ত দিলে। নৰেন্দ্ৰ মোদী চৰকাৰৰ প্ৰথমটো কাৰ্যকালত দেশৰ ৰাজনীতি তোলপাৰ কৰা ৰাফেল যুদ্ধ বিমান ক্ৰয় গোচৰৰ ৰায়দানো তেওঁৰ ন্যায়িক জীৱনৰ অন্যতম গুৰুত্বপূৰ্ণ ৰায়দান। এই গোচৰটোত মুখ্য ন্যায়াধীশ গগৈ নেতৃত্বাধীন বিচাৰপীঠৰ পৰা ক্লিন চিট পালে কেন্দ্ৰীয় চৰকাৰে। ৰাহুল গান্ধীৰ বিৰুদ্ধে বিজেপিয়ে অনা মানহানিৰ অভিযোগো দেশজুৰি চৰ্চিত এটা গোচৰ আছিল। 3বাৰকৈ ক্ষমাভিক্ষা কৰি এই গোচৰত ৰাহুল গান্ধী কোনোমতে সাৰিল যদিও মুখ্য ন্যায়াধীশ গগৈ নেতৃত্বাধীন বিচাৰপীঠে তেওঁক দি গ'ল কঠোৰ সকিয়নি। সবৰীমালা মন্দিৰত মহিলাৰ প্ৰৱেশৰ অনুমতি সম্পৰ্কীয় গোচৰটোও আছিল মুখ্য ন্যায়াধীশ গগৈৰ সাংবিধানিক বিচাৰপীঠত। এই গোচৰটোৰ প্ৰতিও আছিল সমগ্ৰ দেশৰ দৃষ্টি। কেৰালা দীঘলীয়া সময়ৰ বাবে উত্তেজনাপূৰ্ণ কৰি ৰাখিছিল এই সম্পৰ্কীয় পূৰ্বৰ ৰায়ে। বিচাৰপীঠত সহমতত উপনীত হ'ব নোৱাৰি মুখ্য ন্যায়াধীশ গগৈ নেতৃত্বাধীন 5-জনীয়া বিচাৰপীঠে এই গোচৰটো প্ৰেৰণ কৰিলে 7-জনীয়া বিচাৰপীঠলৈ। শেহত তেওঁৰ হাতত ৰৈ গ'ল আৰু মাত্ৰ এটা গুৰুত্বপূৰ্ণ গোচৰ, বিত্তীয় আইন 2017 আৰু ন্যায়াধীকৰণক চৰকাৰৰ অধীনলৈ অনা প্ৰসংগত। হাতত মাত্ৰ এটা দিন। শুকুৰবাৰে এই গোচৰটোৰ যদি মুখ্য ন্যায়াধীশ গগৈয়ে ৰায়দান কৰে, তেন্তে তেওঁৰ ওপৰত ন্যস্ত হোৱা সকলো দায়িত্ব সামৰিয়েই ন্যায়াধীশ জীৱনৰ পৰা অৱসৰ ল'বলৈ সম্পূৰ্ণ সাজু হ'ব এইজন অসম সন্তান। দেশৰ বিচাৰ ব্যৱস্থাৰ এই শীৰ্ষতম পদত এজন অসমীয়াক দেখিবলৈ দেশে অপেক্ষা কৰিবলগীয়া হ'ল 7টাকৈ দশক। এতিয়া আৰম্ভ হ'ল সেই স্বৰ্ণিল মুহূৰ্তৰ বিদায় ক্ষণ। ব্যুৰো ৰিপৰ্ট, DY 365।